হেল্ল কি খবৰ আপোনালোকৰ আশা কৰোঁ আপোনালোকৰ খবৰ ভালে মা বিহু আহি পালেহি আৰু বিহু বুলি ক'লেতো নকোৱাৰ কিমান মনত ফূৰ্তি লাগে পিঠা বনোৱাৰ পৰা ধৰি ঘৰ চাফা কৰাৰ পৰা ধৰি মানে কিবা মানে মনটো ভাল লাগি যায় আৰু সেইখিনি কৰা মানে মানে মনটো বহুত বেছি ভাল লাগে আৰু এইফালে মনোজ ভাই একদম এইফালৰ পৰা আহি আহি আছে মানে ভাবিছে আৰু চাগে বহুত দিনৰ মূৰত ভিডিঅ' বনাইছে দাইল সোপা চা বুলি ডাইলগ নহয় সঁচা কথাই কৈছোঁ বিহু কথা মানুহ এজনী কি লোকৰ পিঠাৰে বিহু পতা মানুহ হয় দেই মই পিঠা নবনাওহে যেনিবা আৰু এনেকে টাইপৰ কথা কয় ঘৰৰ পৰা পিঠা দি পঠায় তাৰপিছতে হবই আৰু কিনো বনাব লাগে আৰু নবনায় কিন্তু মই তাৰে কিছুমান বনাওঁ যিবিলাক দি পঠায় এয়াই নবনাওঁ এবাৰ নবনালে কিন্তু সদায় নেৰিম মইতো একদম লাইভ দি থাকিম ইছ আৰু আজি মানে যিহেতু বেৰ লিপিব লৈছোঁ এয়া দেখা পাইছে পাছফালে ধুনীয়াকৈ টেবুল টিং কিবা কিবি যোগাৰ কৰি লৈছোঁ বিহু আহি পালেহি যেতিয়া ঘৰখন অকণ চফ চিকুণ থাকিলে ভাল লাগে আৰু সেইকাৰণে মানে আজি বেৰ মুচিব লৈছোঁ আৰু তাকে অকণমান এয়া টিঙত ধুনীয়াকৈ মাটি আৰু এয়া যিহেতু মানে চাপৰ মানুহ দুখী নাপাওঁ বেৰখন ওখ হৈ যায় আৰু সেইকাৰণে মানে এয়া টিং চিং লৈ একদম টেবুল চেবুল লৈ যোগাৰ কৰিলোঁ যাতে ধুনীয়াকৈ বেৰখন লিপিব পাৰোঁ বিহুলৈ আৰু দুদিন আছে আজি হৈছে আজি কি তাৰিখ মনত আছে দুদিন আছে আজি 12 তাৰিখ 14 তাৰিখে যিহেতু মাঘ বিহু মানে উৰুকা আৰু সেইকাৰণে মনত কিবা এটা ফূৰ্তি লাগি আছে আৰু কাম চাম কৰি একদম পূৰা কাম কৰা মজাইবিলাক মনোজ ভাই তাতে মোক কাম কৰিব বেৰ লিপিব হয় নাই মোৰ লগত তোমাৰ ফূৰ্তি লাগিছে নাই যাতে মোৰ লগত যে বেৰ লিপিব মন যায় তেনেকুৱা ফূৰ্তি এটা লাগিছে নাই কাম নাই মই চাই থাকিম অহাকালি মাঘৰ বিহুৰ উৰুকা আৰু আজি পূৰা ঘৰ লিপাত লাগি আছে অহাকালি নহয় পৰখি হয় বাৰু আৰু এই বেৰবোৰ আৰু এবাৰ লিপিবলগীয়া আছিলে নতুন থকা অৱস্থাতে নিলিপিলে আৰু এতিয়া লিপি দিয়াৰ পাছত আৰু এবছৰ দুবছৰলৈকে একদম ধুনীয়া ফটফটীয়া হৈ থাকিব মানে হিলি নগ'লে হ'ল হিলি গ'লে ফাটি যায় আকৌ ফাট মেলি যায় নিহিলিলে ভালে থাকে বাৰু বেছেৰ মোচা ধুনীয়াকৈ হৈ গ'ল তাৰপাছতে মোৰ এটা পাৰ্চেল আহিলে পাৰ্চেলটোত মানে এয়া মোৰ দেখা পাইছে মেকআপ আহিছে মানে গুড মৰ্ণিং সকলোকে কি খবৰ আজি হৈছে মাঘ বিহু উৰুকা আৰু বহুত বেছি ফূৰ্তি লাগি আছে আৰু কি কৈছো নাচি আছে মানে আচলতে মানে বিহু গান লগাই দিছো মাঘৰ বিহু আহিল আমাৰ কচুৰি পূৰা নাচি আছে আৰু এইফালে মই কচুৰি কাৰণে চুজি বনাই আছো আৰু ইমান কচুৰি আছা পূৰা লাগিছে বিহু না আমাৰ আজি পিঠা বনাম কিবা বনাম মাঘৰ বিহু আকৌ এইফালে খাইবলৈ লগাই ললো ৰাতিপুৱাই লগাই মেলি এতিয়া আজি বহুতখিনি মানে কাম আছে কৰিবলৈ পিঠা বনাব লাগিব আজি সন্ধিয়াকে আকৌ গাঁৱৰ মিলি মানে পাৰ্টি খাম মানে আৰু সেইকাৰণে ধুনীয়াকে মানে দিনতে কামখিনি কৰি ল'ব লাগিব এইফালে ৰাতিপুৱাৰ পৰা বৰা চাউল তিয়াই দিছিলোঁ আৰু এতিয়া ধুনীয়াকৈ মানে এয়া দেখা পাইছে পানী পৰিবলৈ দিছোঁ মানে যাতে পানীখিনি সোনকালে মানে পৰিলে মানে আমি খুতুৰা ধুনীয়াকৈ খুন্দিব পাৰিম কচুৰি কাৰণে চুজি বনাই আছোঁ মানে তাই খাই ল'লে অকণমান দেৰিলৈকে দিব পাৰিব কাৰণ ভাতটো মানে ভাতখিনি অকণমান দেৰিকৈ বনাম বুলি ভাবিছোঁ কামখিনি আগত কৰি লওঁ ধুনীয়াকৈ তাৰপিছতে ভাত বনাই মেলি খাম কচুটো ইমান দেৰিলৈকে দিব নোৱাৰিব তাই সেইকাৰণে চুজি বনাই মেলি খুৱাই লওঁ এয়া আৰু এয়া দেখা পাইছে বডিটোৱে অকল অকলে নাচি আছে কি বা লাগিল তাৰ আজি কি হ'ল অকলে অকলে নাচি আছে আজি হা ইমান ফূৰ্তি লাগিছে আৰু এইবাৰ আমাৰ কচু অঁ কেমেৰা কৰি আছে আমাৰ কচুৰি জুপি জুপি চাই আছে আজি আচলতে আমাৰ কস্তুৰীয়ে চুজি খাই ইমান ভাল নাপায় কিন্তু আজিকালি খাবলৈ শিকিছে এয়া গাখীৰ আৰু চুজি চুজিৰ মানে দুটাই মিক্স কৰি দিলে মানে তাই খাই ভাল পায় আৰু এয়া ধুনীয়াকৈ খাই আছে তাইকেইটা ধুনীয়াকৈ খুৱাই বোৱাই লওঁ তাৰপিছতে আমাৰ ভাত পানী বনাবলৈ আছেই তাৰপিছতে আকৌ ভাত পানী খাই মানে তাৰ মতে আৰু কাম কৰি থাকিব লাগিব আৰু চুজি বেয়া লাগিছে তথাপিও খাব লাগিব শিকিব লাগিব তেতিয়াই ভাল লাগিব হয় নাই তেতিয়াই ভাল লাগিব আমাৰ কস্তুৰী একদম আমাৰ ধুনু ধুনু ছোৱালী চাওঁ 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 আৰু এইফালে মা আহি গ'ল আৰু এইফালে মোৰ কাৰণে ধুনীয়াকৈ নাৰিকল লাড়ু নিমকি এইফালে লাই অঁ তোমাৰ কাৰণে আনিছে অঁ তোমাৰ কাৰণে আনিছে এইফালে তিল একদম ধুনীয়াকৈ ধুই মেলি আনিছে আৰু এইফালে 1 কেজি গাহৰি মাংস তাৰপাছতে ইয়াত গুড় আছে ধুনীয়াকৈ আৰু এতিয়া এয়া কস্তুৰী তুমি খাবা নাই তিল পিঠা বনাবলৈ নাৰিকল ভাজি আছোঁ এইয়া দেখা পাইছে ধুনীয়াকৈ মানে নাৰিকল ভাজি থকা হৈছে পিঠা খুন্দি আছে মনোজ ভাই অ মনোজ ভাই পিঠা খালে নহ'ব নহয় কষ্ট কৰিব লাগিব হয় নাই হা
বড় গধুর ডাল গধুর আর মানে আসলতে লুহার হয়তো বহুত বেশি গধুর আর এফালে পুরা পিঠা সালি থকা হইছে কি কেন গো লাগিছে খাবলে মিঠা মিঠা লাগিছে এফালে বয়েল ডালি বনাই আছো ইয়া দেখা পাইছে তার পাছতে ইয়াত বনাই আছো মাংস আর এফালে লাইপাত মটর দিয়ে বনাইছো আসলে মনুষ্যই নাখায় মই অকলে খাম যে সেকারণে মানে অকলে অকমান বনাইছো আর আর তার পাছতে খাই বই মিলি পিঠা বনাই লাগি যায় যেহেতু পিঠা খুন থকা দেখা পাইছে ভাতখিনি খাই ললেহে অকমান এনার্জি পাম ৰাতিও বা খোৱা হোৱাই নাই আর সেইকাৰণে ভাতখিনি খাই লো তাৰপিছত পিঠা বনাব লাগি যাব লাগিব পিঠা আধা অধি বনোৱা হ'ল বাৰু তাৰপিছতে আকৌ এতিয়া তিল পিঠা বনাব লাগিব বহুত বেছি ভোক লাগিছে এতিয়া ভাতখিনি ধুনীয়াকৈ খাই লওঁ বুলি ভাবিছোঁ এয়া বিলাহী পিটিকা আৰু এইফালে দালি মাংস ধুনীয়াকৈ ভাতখিনি খাই লওঁ তাৰপিছতে এনাৰ্জি পাম পিঠা চালি আছোঁ পূৰা ধুনীয়াকৈ ভাত পানী খাই ল'লোঁ তাৰপিছতে মানে পিঠা মানে খুন্দি খুন্দি শেষে হোৱা নাই মানে কমচে কম মানে ডেৰ কেজিমান দিয়া হৈছিলেতো সেইকাৰণে মানে অকণমান টাইম লাগিছে আৰু হয় নাই টাইম লাগিছে বহুত টাইম লাগিছে নাৰিকলৰ লাড়ু হ'ব নাই এতিয়া নাৰিকলৰ লাড়ু নাৰিকলৰ লাড়ু যেনেকৈ খাই ভাল লাগে কষ্টও তেনেকৈ লাগে মানে কিয় জানেনে ইমান কষ্ট এনেকৈ এনেকৈ মাৰি থকা হাত বিষাই গৈছেগৈ তাৰপিছত আকৌ বনোৱা কিন্তু খাওঁতে আকৌ টাইম নালাগে খাওঁতে মজা লাগে কিন্তু পুটুককৈ খাই শেষ হৈ যায় আৰু এতিয়া নাৰিকল লাড়ু বনাব লৈছোঁ মানে এতিয়া পিঠা বনোৱা হৈ গ'ল এতিয়া নাৰিকলৰ কাৰণে আকৌ মানে লাড়ুৰ কাৰণে অকণ যোগাৰ চলাই আছোঁ আৰু অকণমানি অকণমানি নাৰিকল চাওকচোন সৰু সৰু নাৰিকল এয়া দেখিছে ঘৰতে নাৰিকলৰ গছ এজোপা ৰুইছোঁ কেতিয়া জানো ডাঙৰ হ'ব লাগিব আৰু 8 বছৰমান এয়া দেখা পাইছে এতিয়া তিলপিঠা বনাই আছোঁ মই ভালকৈ নাজানো তথাপিও বনাবলৈ শিকোঁ আৰু শিকি আহিছোঁ তথাপিও ইমান পাৰফেক্ট নহয় দেখিবলৈ ধুনীয়া হোৱা নাই কিন্তু দেখিবলৈ ধুনীয়া হ'লে অকণমান ভাল লাগে তথাপিও একো নাই এনেকৈও খাব পাৰি হয় নাই আৰু এয়া ধুনীয়াকৈ মই পিঠাটো বনাই আছোঁ অকণমান বেয়া হৈ গ'ল আৰু মই মানে বেয়া হোৱাত মানে জমনিতে নাচি দিলোঁ হাঁহি উঠি গ'ল আৰু এয়া চাওক মোৰ তিলপিঠা ৰেডি আজি যিহেতু মাঘৰ বিহু উৰুকা আৰু সকলোৱে মানে আমাৰ যিহেতু এখন গাঁৱত সকলোৱে নতুনকৈ আহিছে আমিও নতুন সকলোৱে নতুন আৰু সেইকাৰণে নতুন বুলি চবেই মিলি মেলি মানে আজি মাঘ বিহু কৰিম বেছি মানুহ নাই তথাপিও যিকি ঘৰ আছোঁ সিকি ঘৰে মিলি মেলি ধুনীয়াকৈ মানে আজি খোৱা হ'ব আৰু মাঘৰ বিহু উৰুকা আজি এনেকৈ যাব আৰু ধুনীয়াকৈ একদম ফূৰ্তি কৰি মেলি আৰু কটাৰী লৈ আনিছোঁ যিহেতু চব্জি কাটিব আহি আছোঁ এতিয়া কাৰণ পোহৰতে মানে চব্জিখিনি কাটি থৈ দিলে ভাল সকলোৱে কাটি আছে মই আহি কাটি মেলি গৈছোঁ আকৌ আহিছোঁ তেনেকুৱা মানে ঘৰত আহি থাকিব লগা হৈছে মানে ঘপ ঘপকৈ আৰু ধুনীয়াকৈ মানে চব্জি কাটিলোঁ আৰু অলপ আছে অকণমান কাটি থৈ আহোঁ তাৰপিছত আৰু ধুনীয়াকৈ মানে যাব পাৰিম আৰু অকণমান চব্জিখিনি কাটি দিলে মানে ভাল আৰু কিয় মানে ৰাতি ঠাণ্ডা পানী চুবলৈও ঠাণ্ডাও লাগে আৰু মাঘ মাহত আৰু কিমান ঠাণ্ডা নকলোঁ চাগে বুজি পায় আৰু কিমান ঠাণ্ডা বাকী আগলৈ চাই থাকিব ভিডিঅ'টো এতিয়া ধুনীয়াকৈ চব্জি চব্জি কাটি লওঁ মানে আচলতে কি হ'ল আজি বহুতখিনি কাম কৰা আছে কিন্তু চব টাইমত ভিডিঅ' কৰা নহয় কাৰণ ভিডিঅ' কৰি থাকিলেও নহয় কিছুমান কাম পাহৰি যাওঁ কামটো কৰি থকা হয় তেনেকৈ মানে ভিডিঅ'ত মন দিয়াও নহয় যেতিয়া সময়ত কৰোঁ আৰু বাকী এতিয়া আমাৰ এইফালে পূৰা কামৰ চলি আছে সন্ধিয়া হৈ গ'ল এতিয়াও আমাৰ চব্জি কটা হোৱাই নাই এয়া কাটিয়ে আছোঁ ঠাণ্ডাও লাগিছে চব মানে চব বাকী গুচিয়ে গ'ল আমি চাৰিজনী মানেহে আছোঁ মানে ঠাণ্ডাত থাকিব পৰা নাই আৰু এই আমাৰ ঋতিকা বাইদেউ চুইটাৰে পিন্ধা নাই এইফালে চুইটাৰ পিন্ধাই নাই আৰু এইফালে জাতিলাও কাটি আছে আৰু এইফালে মই কবি কাটি আছোঁ মানে পূৰা এইফালে চালাড বনাব লাগিব গাজৰ বিলাহী কিবা কিবি আৰু ঢেৰ আজি আৰু পাৰ্টি খোৱাহে খোৱা আৰু কেৰাহী ধুনীয়াকৈ পাতিলোঁ এয়া নাৰিকলৰ লাড়ু বনাম মানে আচলতে এতিয়া ধুনীয়াকৈ চব্জি কাটি আহিলোঁ আহি মেলি এতিয়া নাৰিকলৰ লাড়ুখিনি বনাই লওঁ তাৰপাছতে আকৌ যাম পাৰ্টি খাবলৈ এতিয়া আহি পালোঁ আমাৰ ধুনীয়াকৈ ইয়াত চাহকণ মজা মজাকৈ একদম ইয়াত গাহৰি লাই বনাই আছে বা বা দুজনী দুজনী ৰান্ধনিছোঁ নহয় আমাৰ ৰান্ধনি কেইজনী অলপ কমজোৰি আছে হাতাখন হিলাব নোৱাৰে এজনে মানে অকলে দুজনীয়ে মিলি হিলাইছে সেইটো কথা মানে সেইকাৰণে দুজনে মানে 50-50 সমান হৈ গ'ল হ'ব আপুনি বেছি আৰু এইফালে আমাৰ ব্ৰইলাৰ বনাই আছে চাওক এইয়াত কৰিবলৈ চেষ্টা কৰিলোঁ আৰু এইফালে চালাড সকলোৱে নিজৰ নিজৰ কামত বিজি এয়া একদম বনোৱা মেলোৱাত পূৰা লাগি গৈছোঁ আৰু এইফালে নিৰামিষ চব্জি বনাই থকা হৈছে তাকে অকণমান দেখাবলৈ চেষ্টা কৰিলোঁ আৰু বহুত বেছি ফূৰ্তি হৈছে আমি সকলো মানে এখন গাঁৱত নতুন
সকলে মিলি মেলি মানে ফুর্তি করলো নাচিলো বাগিলো রাতে বারোটামান বাজি গেল বারোটামান বাজাত ঘর আহিলো এনেক যাকালি দিন তো পার হল আর ভিডিওটা শেষত কেনকা লাগলে কমেন্ট করে জানাব দে আজিলে বাই বাই আহিছো গুড নাইট।